দৰং ওদালগুৰিৰ লোকসভাৰ বিজেপিৰ মনোনীত প্ৰাৰ্থী দিলীপ শইকীয়াই দিনৰ এক বজাত মনোনয়ন পত্ৰ দাখিল কৰিব আৰু লগত সংগ দিব অসমৰ মাননীয় মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাদেৱে আৰু এই মুহূৰ্তত বি টি চিৰ কাৰ্যবাহী সদস্য নিলোৎ স্বৰ্গীয় মোৰ লগত আছে আৰু তেওঁ যিহেতু গোটেই এই অনুষ্ঠানটোৰ তদাৰক কৰি আছে তেওঁৰ পৰা মই পোনে পোনে জানিব বিচাৰিম কেনেকুৱা কাৰ্যকৰ্মণিকা আৰু মুখ্যমন্ত্ৰী কেতিয়া আহিব সন্মানীয় অসমৰ মুখ্যমন্ত্ৰী আমাৰ বাৰটা বজাত আহি পাব এতিয়া আমাৰ বি টি চি পাৰ্টত ছটা সমষ্টি আছে ৰাইজ আহি আছে আৰু বি টি চিৰ বাহিৰত আমাৰ পাঁচটা এল এ চি আছে তেখেতসকলো আহি আছে আমাৰ মিটিং ইয়াতে প্ৰথমেই চিফ মিনিষ্টাৰ আহি পেলাই ভাষণ অলপ দিব তাৰপিছত আমি আমাৰ মনোনীত প্ৰাৰ্থী দিলীপ শইকীয়া ডাঙৰীয়াৰ নমিনেশ্যন দিবলৈ আমি ডি চি অফিচলৈ যাম গতিকে আমাৰ সন্মানীয় চিফ মিনিষ্টাৰ তেখেতো আহি পেলাই ইয়াৰ পৰা ডৰ কিলোমিটাৰ আমি খোজকাঢ়ি যাম গতিকে ৰাইচ এতিয়া দলে বলে ওলাই আহিছে আমি আশা কৰিছোঁ ইয়াত মানে পঞ্চাছ হাজাৰ আমি ৰাইচ গোট খোৱাৰ গতিকে আমি আজি এটা খুব উৎসৱৰ এটা পৰ্ব বুলি আমি ভাবিছোঁ দলে বোলে ৰাইজ ইউ পি পি এল বি জে পি এ জে পি তিনিওটা দলৰ কাৰ্যকৰ্তা তিনিওটা দলৰ এই অঞ্চলৰ ৰাইজ স্বত্বস্ফুটভাৱে ওলাই আহিছে গতিকে আমাৰ যি নিশ্চিত দৰং ওদালগুৰিত আমি হাইচ ভোটত আমাৰ প্ৰাৰ্থী দিলীপ শইকীয়া ডাঙৰীয়াক জিকাই নিয়াৰ কাৰণে আৰু আমাৰ তৃতীয়বাৰৰ কাৰণে নৰেন্দ্ৰ মোদী ডাঙৰীয়াক প্ৰাইম মিনিষ্টাৰ বনোৱাৰ এই অঞ্চলৰ ৰাইজ দলে বলে ওলাই আহিছে এই মুখ্যমন্ত্ৰীৰ লগত আৰু কোনে কোনে সংগ দিব মুখ্যমন্ত্ৰীৰ লগত আমাৰ বি টি আৰৰ চিফ প্ৰমোদ বড়ো ডাঙৰীয়া থাকিব আমাৰ জয়ন্ত মল্ল ডাঙৰীয়া থাকিব ইউ জি ব্ৰহ্ম ডাঙৰীয়া থাকিব ৰংগৰা নাৰ্জাৰী ডাঙৰীয়া থাকিব অসমৰ কেইজনমান আৰু মন্ত্ৰী ইয়ালৈ আহিব অসমৰ মানে বিজেপিৰ সভাপতি ভৱেশ কলিতা ডাঙৰীয়া থাকিব গতিকে আমাৰ বি জে পি ইউ পি পি এল আৰু এ জি পিৰ আমাৰ সভাপতি আহিব বি জে পি ইউ পি পি এল আৰু এ জি পিৰ তিনিওটা দলৰ নেতৃবৰ্গ ইয়াত উপস্থিত থাকিব কালি যিহেতু খাম্পা বৰগেৰী আহিছিলে দুৰ্গাৰাজ বড়োৰ মনোনয়নৰ সময়ত তেতিয়া তেওঁ এটা কথা কৈছিলে যে প্ৰমোদ বড়ো কোনো আঁকোৱালি নলয় তেওঁ পঁচা আম তেওঁ বজাৰতো বিক্ৰী নহয় মানুহে নাখায়ো এই ক্ষেত্ৰত আপুনি কি চাওক তেখেতসকলে পঁচা আম বিক্ৰী কৰাৰ কাৰণে শাসনৰ পৰা ওলাই যাবলগীয়া হৈছে যোৱাকালি মাত্ৰ চাৰি হাজাৰৰ পৰা পাঁচ হাজাৰ মানুহ হৈছে তেখেতসকলৰ মই নিজেও ইয়াতে উপস্থিত আছিল গতিকে এনেকুৱা এটা পৰিৱেশ তেখেতসকলৰ গতিকে তেখেতসকলে নাৰ্ভাছ হৈছে তেখেতসকলতো নিজিকেই আৰু তেখেতসকলে কেনেকৈ জিকিব এই আমাৰ কেই নম্বৰত থাকিব তেওঁলোকে কেই নম্বৰৰ বুলি নহয় তেখেতসকল মানে এতিয়া পঞ্চাছ হাজাৰৰ ওপৰত ভোট পাব নাই মোৰ সন্দেহ আছে আপোনালোকে চাব আজি লিখি থ'ব যে পঞ্চাছ হাজাৰৰ ওপৰত যদি তেখেতসকলে ভোট পায় চাই ল'ব তেখেতসকলে পঞ্চাছ হাজাৰৰ ওপৰত ভোট নাপায় হয় এটা কথা ক'ব লাগিব যে এইদৰে এক যুদ্ধকালীন তৎপৰতা তৎপৰতাৰে আচলতে এই কাৰ্যসূচী ৰূপায়ণ কৰা হ'ব আৰু দিনৰ এঘাৰ বজাত যিহেতু সভা আৰম্ভণি হ'ব আৰু তাৰপিছতে মুখ্যমন্ত্ৰী আহি এক বজাত অংশগ্ৰহণ কৰিব মোৰ লগত বিজেপিৰ বিকন ডেকা আছে তেওঁৰ পৰা মই পোনে পোনে জানিব বিচাৰিম দাদা মাত দিব অলপ কেনেকুৱা প্ৰস্তুতি কেনেকুৱা আজি এক শুভক্ষণত কি ক'বই প্ৰস্তুতি আজি আমাৰ আটাইতকৈ আনন্দৰ দিন আমাৰ মিত্ৰজোঁটৰ প্ৰাৰ্থী চৰ্দাৰ দিলীপ শইকীয়াদেৱে আজি নমিনেশ্যন দাখিল কৰিব আৰু এই ক্ষেত্ৰত আমাৰ মিত্ৰজোঁটৰ সকলোৱে মাৰ বান্ধি থিয় হৈছে আমাৰ এ জি পি বিজেপি ইউ পি পি এল সকলোৱে আৰু আমি নিশ্চিত আমি বিপুল ভোটৰ ব্যৱধানত আমি ইয়াত জয়ী হ'ম দৰঙাল কৰি আকৌ বিজেপিৰ দখলতে থাকিব আমাৰ মিত্ৰজোঁটৰ দখলত থাকিব আৰু নৰেন্দ্ৰ মোদীদেৱ পুনৰবাৰ ভাৰতবৰ্ষৰ প্ৰধানমন্ত্ৰী হ'ব এই সমঠ সমগ্ৰ ভাৰতবাসীৰ আশা কিমান মানুহৰ সমাগম হ'ব আজি আমাৰ আজি সমাগম বিপুল সমাগমৰ আশা কৰা হৈছে যদিও কিছুমান আমাৰ হেৰি কাৰণত আমি গোটেইখিনি ক'ব নোৱাৰোঁ কিন্তু বিপুল সমাগম হ'ব আপোনাৰ নিশ্চয় দেখিব প্ৰত্যেকটো দলৰ কিমান মাৰ্জিন থাকিব জিকাৰ মাৰ্জিন কিমান থাকিব আমাৰ হিচাপ এটা আছে যে আমি তিনি লাখ ব্যৱধানত জয়ী হ'ম কাৰণ ইয়াতে বাইছ লাখ ভোট আছে বাইছ লাখৰ ভোটত প্ৰায় সোতৰ লাখ পুলিং হ'ব গতিকে সকলো সকলোৱে এইটো কেলকুলেশ্যনটো কৰি ল'ব পাৰে তিনি এটা কথা ক'বলৈ যে মোৰ কেমেৰা সেউজীয়ে দেখুৱাই আছে কিদৰে আচলতে এক যুদ্ধ সদৃশ পৰিৱেশ বুলি ক'ব লাগিব ইয়াতে প্ৰায় পঞ্চাছ হাজাৰ মানুহৰ সমাগম হ'ব আৰু কিছু সময় পিছতে সভাৰ আৰম্ভণি কৰিব আৰু দিলীপ শইকীয়াৰ লগত যিহেতু মনোনীত প্ৰাৰ্থী দিলীপ শইকীয়াৰ লগত সংগ দিব বি টি আৰ প্ৰধান প্ৰমোদ বড়ো বিজেপিৰ সভাপতি ৰাজা ৰাজ্যিক সভাপতি ভৱেশ কলিতা ডাঙৰীয়াকৈ আৰম্ভ কৰি বহুকেইজন মন্ত্ৰীয়ে ইয়াত তেওঁক সংগ দিব আৰু প্ৰায় দিনৰ এক বজাত মুখ্যমন্ত্ৰীৰ সতে ইয়াৰ পৰা ডেৰ কিলোমিটাৰ পথ তেওঁ খোজকাঢ়ি গৈ তেওঁ মনোনয়ন পত্ৰ উপায়ুক্তই যি আয়ুক্তৰ কাৰ্যালয়ত তেওঁ মনোনয়ন পত্ৰ দাখিল কৰিব আৰু এইদৰেই সভাৰ আৰম্ভণিৰ আগতে এইদৰে আচলতে সভাৰ প্ৰস্তুতি চলি থকা পৰিলক্ষিত হৈছে